Alexa, when is the Ayurvedic day? From empower.com. Today is National Ayurveda Day. হয় দোস্ত, আজি হৈছে আয়ুৰ্বেদিক ডে আৰু ধনতেৰাছ দিৱস। আয়ুৰ্বেদিকৰ নিয়ম মতে যদি আমি জীৱনটো চলাবলৈ যাওঁ, আমাৰ বেমাৰ আজাৰ মানসিক মানে অস্বস্তি টেনশ্যন একো নহয়। ভগৱানে যেতিয়া সমুদ্ৰ মন্থন কৰিছিল তেতিয়া সাগৰৰ তলৰ পৰা হাতত কলচী লৈ পিনে সেই হৈছিল মানে আজিৰ দিনত আৰু ধন লৈ আহিছিল আৰু তেখেতে আছিল আয়ুৰ্বেদিকৰ ক্ৰিয়েটৰ, আয়ুৰ্বেদিক ছিষ্টেমটো ক্ৰিয়েটৰ। আৰু তেখেতে কৈছিল যে মানুহ ধন বনেৰে সেই হ'ব লাগে তেখেতে স্বাস্থ্যত ধনো কৈছিল, তাৰপিছত সকলো ধনৰ কথা কৈছিল। আৰু সেই হিচাপে আজি বহুতে সোণা চান্দি এইবিলাক কিনে আৰু পৰম্পৰা চলি আহি আছে। তো আজি আয়ুৰ্বেদিক ডে প্লাছ ধনতেৰাছ উপলক্ষে ময়ো এটা বস্তু কিনিম। এতিয়া মইতো আৰু সেই নহয়, টেকন'লজিৰ মানুহ যিহেতু মই আনবক্সিং কৰোঁ বস্তুবিলাক, তো এটা বস্তু মই এতিয়া কিনিব গৈ আছোঁ। তো যিহেতু ভগৱানে সাগৰৰ তলৰ পৰা হাতত কলচী লৈ আহিছিল, বাচন লৈ আহিছিল, তো বহুতে বাচন কিনে, সোণা কিনে, ৰূপা কিনে, সেইবিলাক আৰু ক'ত কিনিম। মই এটা সৰু টেকন'লজিৰ বস্তুৱে কিনো আহক আৰু ঝাৰু কিনিম। আহি পালোঁ বজাৰ, এতিয়া আহিছোঁ এয়া ভিভ' দোকানত। দোকান খোলাই নাই, দোকান খুলিব। তাৰপিছত আমি ইয়াৰ পৰা এটা সৰু বস্তু কিনিম, ইলেক্ট্ৰনিক বস্তু এটা কিনিম। যোনটো বস্তু কিনিম সেইটো নলবাৰীত মানে ফাৰ্ষ্ট আহিছে, নলবাৰীত নহয় গোটেই অসমতে ফাৰ্ষ্ট আহিছে। মই থাইলেণ্ডতো নাপালোঁ সেই বস্তুটো, ইয়াত বোলে আহিছে, সেইকাৰণে কিনো আৰু। তো ময়ে চাগে ফাৰ্ষ্ট কাষ্টমাৰ। আৰু আজি দোকানো খোলা নাই, সেয়া নলবাৰী নিউ ইলেক্ট্ৰনিক্স, পুৰা আইফোন ভৰ্তি কৰি ৰাখিছে, 14 চব কিন্তু ফোন নালাগে, সেই কাণত লোৱা সেই এয়াৰপড লাগে। মানে আইফোন 14ৰ লগত এটা এয়াৰপড আহিছিল সৰু ইমানমান ডাঙৰ, সেইটো লাগে এয়াৰপড প্ৰ' ছেকেণ্ড জেনেৰেশ্যন। তো এইটো বস্তুৱে ধনতেৰাছ ডে উপলক্ষে এইটো বস্তু যিটো মই বেংকক থাইলেণ্ডত বহুত বিচাৰিলোঁ এইটো কিনিম বুলি, কিন্তু নাপালোঁ। তো এখেতে কিবাকৈ আনি দিলে আৰু। তো দিছ ইজ ছেকেণ্ড জেনেৰেশ্যন এয়াৰপড প্ৰ', বেষ্ট অফ দ্য বেষ্ট। ইয়াৰ ওপৰত একো নাই আৰু, সঁচা কথা। এই লক্ষীমাক মানে সেৱা কৰি পিনে আনবক্সিং কৰি দিলোঁ। তো টানি দিলে হৈ গ'ল নমুনাদায়ন। তো ডিজাইন ইন এপল ইন কেলিফৰ্ণিয়া, কিন্তু বনাই চাইনাতে। তো এইটোৱে সেইটো মাল। তো কোনো টেনশ্যন নোহোৱাকৈ এই পৃথিৱীৰ চবচে বেষ্ট কাণত লৈ গান শুনা যন্ত্ৰ বুলি কৈছোঁ, ইয়াৰ ওপৰত একো নাই আৰু। তো 2x বেছি নইজ কেঞ্চেলেশ্যন দিছে, আপুনি কাণত ভৰাওক, পৃথিৱী পাহৰি যাব, ক'ত আছে পাহৰি যাব, বেলেগ এখন দুনিয়াত গুচি যাব। আৰু চাদাত টেমাটোৰ পৰা আগতে চাউণ্ড ওলোৱা নাছিল, এতিয়া টেমাটোৰ পৰাও চাউণ্ড ওলাই। যদি হেৰাই টেমাটোও চাউণ্ড কৰিব, এনেকুৱা টাইপত নেহেৰাই। আৰু 6 ঘণ্টাৰ বেছি বেটাৰী বেকআপ দিলে তো মই ক'ৰবাত যাই থাকোঁ না, ফোন কৰি থাকোঁ, বহুত ইম্পৰ্টেণ্ট আৰু। তো আহি গ'ল, এতিয়া কানেক্টটোত টিপি দিলে কানেক্ট হৈ যাব। এইটো এণ্ড্ৰইডৰ লগতো কানেক্ট কৰিব পাৰি, কিন্তু এপলৰ লগত এপলটো বেষ্ট আৰু। এণ্ড্ৰইডৰ লগত কানেক্ট কৰাৰ কাৰণে পিছফালে এটা চুইচ টিপি থাকিব লাগে, কিন্তু এপলৰ লগত চবচে বেষ্ট। এই বাকচটোতো এই এনেকুৱাকৈ সেই ৰছী লগাব পৰা, যাতে হেৰাই নাযায়। তো মোৰতো ধনতেৰাছ হৈ গ'ল, এইটো কিনিলোঁ এইবিলাকৰ মানুহ। মই নেক্সট কি কিনে ধনতেৰাছ উপলক্ষে? ঝাৰু, সোণা এইবিলাক গোটেইবিলাকে আৰু কিনে আৰু ধনতেৰাছ বুলি। সোণাটো মোৰ দ্বাৰাই নহ'ব, তো ঝাৰু মানে ঝাৰু কিনে আৰু বাচন বৰ্তনো কিনে, কিবা বাচন বৰ্তন কিবা কাঁচা মানে কিবা এখন লৈ যাওঁ গিলচি এটা আৰু। তো আহিলোঁ ঝাৰুৰ দোকান। ধনতেৰাছৰ দিনত বোলে ঝাৰু কিনিলে ঘৰত লক্ষী আহে, মানে লক্ষী ভগৱানত ঝাৰুৰ লগত সেই আছে আৰু। অ ভাই, জানা নেকি ঝাৰু কিয় কিনে? ভাই না, চবেই কিনি আছে, আমি বুজিছোঁ। সকলোৱে কিনি আছে ঝাৰু, আমিও কিনিলোঁ। কিবা লক্ষী দেৱতাৰ বাহন না কিবা এনেকুৱা মুঠতে কিবা হৈ মুঠতে ঝাৰু বাহন নহয়, কিবা এটা হৈ মুঠতে আছে সংগতি, মানে কিবা এটা সংগতি আছে, কি আছে নাজানো, কিনি ল'লোঁ। আৰু এনেকৈ সকলোকে দেৱালীৰ শুভেচ্ছা দিলোঁ। দেৱালী সকলোৰে ভালে ভালে যাওক। ময়ো অলপ চাকি তাকি দিয়া আছে, সকলো জ্বলাম আৰু তেতিয়া এটা ভিডিঅ' পাব। তো দিয়ক, সেইটো মই কিনিলোঁ, এতিয়া গান শুনিম। আপোনালোকক যি পাৰে ঝাৰুৱে কিনক, ঝাৰুটো চবচে বেষ্ট আৰু দেহাৰ যিটো ধন, দেহত ধনটো সকলোতকৈ ডাঙৰ ধন বুলি কোৱা হয়। আৰু সেই দেহাৰ ধনটো ভালকৈ হেল্থ ঠিক কৰক।